নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল সুন্দৰ অসম। বন্ধুসকল, মই আজি এই মাটিখিনিত মই সৰিয়হ ছটিয়াইছোঁ আৰু সৰিয়হ ছটিয়াই এতিয়া ভাগৰ লগাত কিছু সময় জিৰণি লৈছোঁ আৰু এই জিৰণি লোৱা সময়তে মই ভাবিছোঁ মানে আপোনালোকক এটা ভিডিঅ' দেখুৱাওঁ। মই চেন্নাইলৈ গৈছিলোঁ আৰু তাত চেন্নাইত মেৰিনা বীচত মই কিছু সময় কটাইছিলোঁ আৰু তাৰ ভিডিঅ' বনাই আনিছিলোঁ। এতিয়া মই আপোনালোকক সেই ভিডিঅ'টো দেখুৱাবলৈ ওলাইছোঁ। বন্ধু বান্ধৱীসকল, মই আজিৰ ভিডিঅ'টোত নহয়, ইয়াৰ পিছৰ ভিডিঅ'টোত মই আপোনালোকক এটা এনেকুৱা মানে ভিডিঅ' দেখুৱাম আপোনালোকে আচৰিত হৈ যাব। কাৰণ ময়ো প্ৰথম দেখি সেইটো আচৰিত হৈছিলোঁ। কাৰণ এটা প্ৰায় আকাৰত 10 কেজিমান ওজনৰ শিল আৰু সেই শিলটো পানীত ভাহি থাকে। আপোনালোকৰ হয়তো শুনি বিশ্বাস হোৱা নাই, কিন্তু মই ভিডিঅ' বনাই আনিছোঁ। মোৰ পৰৱৰ্তী ভিডিঅ'ত মই আপোনালোকক সেই ভিডিঅ'টো দেখুৱাম যে শিলটো কেনেদৰে পানীত ভাহি থাকে। গতিকে বন্ধুসকল, মোৰ সেই ভিডিঅ'টো চাবলৈ হ'লে আপোনালোকে প্ৰথমতে যাতে আপোনালোকে চাব পাৰে তাৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল ন'টিফিকেশ্যনটো নিশ্চয় টিপি দিব। তেতিয়া সোনকালে আপোনালোকে মই আপলোড দিয়াৰ লগে লগে আপোনালোকে চাব পাৰিব। গতিকে বন্ধুসকল, বেছি দেৰি নকৰি মই আপোনালোকক মেৰিনা বীচলৈ লৈ গৈছোঁ। বলকচোন ভিডিঅ'টো কেনেকুৱা হৈছে এবাৰ চাই লওঁ। বন্ধুসকল, মই এতিয়া ক'ত আছোঁ জানেনে? আপোনালোকক দেখুৱাই আছোঁ, মই বৰ্তমান আছোঁ চেন্নাই মেৰিনা বীচ। এয়া চাওক, চেন্নাই মেৰিনা বীচ, সাগৰ চাৰিওফালে সাগৰ, এয়া সাগৰ, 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 এইফালেও সাগৰ, সাগৰ, সাগৰ আৰু সাগৰ, চাৰিওফালে সাগৰ। ধৰক মই এতিয়া সাগৰৰ ঢৌৰ মাজলৈ আপোনালোকক লৈ গৈ আছোঁ। এয়া চাওক সাগৰৰ ঢৌৰ মাজত আমি, ডাঙৰ না সৰু, এয়া চাওক মাটিৰ তলত, এয়া শামুকৰ খোলা, কি শামুক নাজানো, এয়া শামুকৰ খোলা পাইছে, তাৰপিছত খান্দিছা আৰু কি বা, অলপ বামত খান্দিছা, অলপ বামত খান্দিছা, নাই নাই এতিয়া এতিয়া দত পানী ধৰি দেখা নাপায়। আমি এতিয়া খান্দি চাই আছোঁ তলত কি পাই, এতিয়া এইটো শামুকৰ খোলা পাইছোঁ আৰু নিচলা মাছ পাইছিলি, মাছ না, মাছে হ'ব, মাছ না কি গম পোৱা নাই, কিন্তু কিবা এটা পাইছিল আৰু সাগৰৰ মানে মাছ বা তেনেকুৱা কিবা। কেনে লাগিছে আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাব। বন্ধুসকল, চেষ্টা কৰিছোঁ আপোনালোককো দেখুৱাবলৈ চেন্নাই মেৰিনা বীচ। পানী একদম লুণীয়া, জিভাত দি চালে গম পাই পানী লুণীয়া, নিমখ নিমখ লাগে আৰু ফেন ফেন। এয়া মোৰ লগত আহি সাগৰ পানী হ'ব, মই লৈ দিম সাগৰৰ পানী এক বটল লৈ যাব বোলে ঘৰত, মোৰ আই এক বটল সাগৰৰ পানী ঘৰত লৈ যাব, গতিকে মোক ল কথা কৈছে, মই লৈ আছোঁ সেইটো বটলত, এক বটল সাগৰৰ পানী ল'ম। ইয়াতে ঠিক নহ'ব, বালি আহি থাকে। বতৰ পানী
এখনি আহিল মাত্র, মাত্র একবারত এখনি আহিল মাত্র। ঠিক আছে, আরো চেষ্টা করি আছো। এক বটল সাগরের পানি, লুনিয়া সাগরের পানি এক বটল ভরাই ললো। গনসা নেকি? এক বটল সাগরের পানি ললো। যিসকলে সাগর দেখা নাই, সাগরের পানি মানে টেস্ট করার কারণে লৈছো। হ্যাঁ কি হ্যাঁ, নাই নাই বহি নাথিবি, যত বহি নাথিবি, লৈ যাব। সাগর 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 চারিওফালে সাগর, কেবল সাগর আর নীলা সাগর। এয়া চক মোর পিছফালে নীলা সাগর। এতিয়া মই ইয়াতে অলপ আঁঠু কাড়ি দিছো, আঁঠু কাড়ি দিছো, ঢৌ আহি মোক উটুয়াই নিব। ঢৌ আহি মো, এয়া ঢৌ আহিল আহিল আহিল, সাগরের ঢৌ, নীলা সাগরের ঢৌ আইছে। এয়া নীলা সাগরের ঢৌ, এইবার বেশি ডাঙর, অল্প একেবারে বুকলৈকে উঠি আহিছে। এবার ভালদরে আপনাদের চাই লোক মেরিনা কব নোৱাৰো, দেখা আহিছে নে নাই কব নোৱাৰো, কিন্তু তাত দুখন পানী জাহাজ আছে, ডাঙৰ ডাঙৰ পানী জাহাজ, এই দুখন দূৰত। তেতিয়াহ'লে আমি এতিয়া আৰু চেন্নাই মেৰিনা বীচত আজিৰ কাৰণে বাই বাই দিবলৈ ওলাইছোঁ। ভৱিষ্যতে যদি পাৰোঁ আকৌ আহি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। কিছু মানে বহুত দূৰলৈ যায়, আৰু যেতিয়া দূৰলৈ যায় তেতিয়া ইয়াতে কিছুমান বীচৰ গাৰ্ড, বীচ গাৰ্ড আছে, সেই গাৰ্ডসকলে ৱাৰ্নিং কৰি দিয়ে, আৰু কিছুমানেতো ধমকিও দিয়ে, কাৰণ দূৰলৈ গ'লেতো মানে এটা বিপদজনক
পরিস্থিতি আহি পড়ে হয়তো হয়ে আপনার উটুয়াই লই যাব পারে গতি দূরলৈ পানির দূরলৈ নামি যাব নিদিয়ে ওসরতে আপনি গা ধুব লাগিব দূরলৈকে যাব নিদিয়ে কিন্তু কিছুমানে বহুত সাহস করে যায় আর তেনেক যাত্রা আসলে অনুচিত যাব নালাগে আসলে কারণ কব নয় কার কেতিয়া কেনে ধরনের বিপদ আহে ভগবানে নকরক সকলকে ভালে কুশলে রাখক কিন্তু বিপদ আর চান্স খুবই থাকে সাগৰ পাৰৰ পৰা আহি আছে এয়া কৌশিক আৰু জিন্তু কৌশিক আৰু জিন্তুৱে সাগৰৰ পাৰৰ পৰা আহি আছে নিশ্চৰ পৰা বন্ধুসকল মোৰ এই ভিডিঅ'টো কেনেকুৱা লাগিল নিশ্চয় কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগিল তেতিয়াহ'লে এটা লাইক দিবলৈ নিশ্চয় নাপাহৰিব বুলি মই আশা কৰিছোঁ আৰু পুনৰবাৰ আপোনালোকক এটা নতুন ভিডিঅ' আচৰিত ভিডিঅ' দেখুৱাম আৰু সেই আচৰিত ভিডিঅ'টো দেখুৱাৰ মানসেৰে আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ।